বিয়ার রভাতলিত বাতরি পরিবেশন জড়াই দিলে আমোদজনক উত্তর কেবাটাও কারণত চর্চিত এখন বিয়া ঘোড়া গাড়ি অথবা গরু গাড়ি নাইবা খোজকাড়ি দরা যাওয়া আপুনি বহুত দেখিছে এইবার চাওক এই বিশেষ দৃশ্য ভক্তিরাজত উঠি কইনা ঘরলৈ দরা দরা ঋতুরাজ মেধি সহ দুই সখিয়ে এইদরে যাত্রা করিলে কইনা ঘরলৈ পিছে বিয়াখন ব্যতিক্রম হওয়ার অন্য এক কারণ হল দরাই মাতিছে কইনা ঋকিমণি সমাজলৈ উলাই আহা পেশাত এজন সাংবাদিক ঋতুরাজ মেধির বিয়া সামাজিক মাধ্যমত চর্চিত হওয়ার আন এক কারণ রভাতলিত বাতরি পরিবেশন সাংবাদিক নেত্রজিৎ বরাই বাতরি পরিবেশন করেছে রভাতলিত নমস্কার স্টুডিওত মই নেত্রজিৎ বরা আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো আমি এখন বিয়াৰ এই মুহূৰ্তত নগাঁৱত ব্যাপক চৰ্চা আৰম্ভ হৈছে যিখন বিয়াৰ এখন চিঠি সামাজিক মাধ্যমত ব্যাপকভাৱে ভাইৰেল হৈ পৰিছে এই বিয়াখনক লৈ এই মুহূৰ্তত ৰাজ্যজুৰি ব্যাপক চৰ্চা চলিছে বহু প্ৰতীক্ষিত ঋতুৰাজ মেধিৰ বিয়াখন আমি ৰাইজক দেখুৱাবলৈ চেষ্টা কৰিম আমি পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ সাংবাদিক হিৰু কাশ্যপ বিয়া ঘৰৰ পৰা আমি পোনে পোনে হিৰু কাষলৈ গৈছো আৰু আজি সামগ্ৰিক পৰিৱেশ দেখাব বাতৰি পৰিৱেশনৰ মাজত সাংবাদিকে দৰা কৰিলে প্ৰশ্ন অনুভৱ কেনেকুৱা আমোদজনক উত্তৰ দৰাৰ ঋতুৰাজ মেধিৰ এই বিয়াখন বিশেষ কৰি তোলে তেওঁৰ সাংবাদিক বন্ধুসকলে যুগ্ম জীৱনৰ পাতনি মেলা ঋতুৰাজ মেধিৰ জীৱন সুখময় হৈ পৰক বন্ধুবৰ্গৰ সৈতে তেওঁৰ এই ৰসাল বান্ধোন সদায় অটুট থাকক শুভেচ্ছা থাকিল আমাৰ ফালৰ পৰাও নিউজ ডেস্ক টাইম 8